নমস্কাৰ, মোৰ নাম শ্ৰী কৃষ্ণকান্ত তামুলী। মই আজি অজানিতে এটা ভুলৰ ভাগি হ'লোঁ, কিন্তু মই ভবা নাছিলোঁ মোক সমস্ত ৰাইজে যোৰহাট টাউনৰ মাজমজিয়াত এষাৰ নামত সমস্ত ৰাইজ গোসাঁইকে প্ৰমুখ্য কৰি বহু ৰাইজ আছিলে। তাত ৰাইজে মোক এটা ডাঙৰ ছিট আগবঢ়াই দিলে, মই সেই ছিটটো ব্যৱহাৰ কৰিলোঁ, কিন্তু ভবা নাছিলোঁ যে এইভাগ দেৱবাদ্য নহয়। সমস্ত ৰাইজৰ পৰামৰ্শতহে মই এই কৰ্মভাগ কৰিছিলোঁ। গতিকে মই সমস্ত অসমবাসীৰ ওচৰত মোৰ ফালৰ পৰা মই ক্ষমা ভিক্ষা মাৰিছোঁ যে এনেকুৱা ভুল ভৱিষ্যতে আৰু নহয়। ডাঙৰ অপৰাধ হ'ল, আচলতে ডাঙৰ অপৰাধ হ'ল, এইটো এনেকুৱা অপৰাধ আৰু ভৱিষ্যতে নহয়। তেওঁলোকৰ দায়িত্ব আছিলে, অকল তেওঁলোকে আগবঢ়াই দিলে, তেওঁলোক কোনোবা এজনে ক'ব লাগিছিলে যে অকল এই বাদ্য আমাৰ এই সমাজত নাই চলা, বাহিৰত ক'ৰবাত চলিছে, আমাৰ সমাজত চলা নাই, আজি এইখিনি আমি সমাজত নকৰোঁ ব্যৱহাৰ। তেনেকৈতো কোনোবা এজন ভকতে ক'ব লাগিছিলে, তাত লাগে নে নালাগে, ভকতটো বহুত আছিলে। এতিয়া অকল দুখটো বজোৱাজনৰ গাত দি দিলে নহ'ব নহয়, বিশেষকৈ এজন গুৰু আছে, নামৰ ঢাৰিত বহি আছে, ক'ব লাগিছিলে নালাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।